প্ৰিয় শ্ৰোতাবৃন্দ, সকলোকে আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰম্ভ কৰিবলৈ লৈছোঁ মাজনিশাৰ চিঞৰ নামৰ নাটকৰ পঞ্চম দৃশ্য, নাট্যকাৰ মহেন্দ্ৰ বৰঠাকুৰ। আহকচোন আমি সকলোৱে পঞ্চম দৃশ্যটি উপভোগ কৰোঁ। সুভদ্ৰাৰ ঘৰ, সময় সন্ধিয়া, হওঁ হওঁ। সুভদ্ৰা আৰু কণে যেন বেছ কিছুপুৰৰ আগৰে পৰা কথা পাতি আছে। কণৰ সন্মুখত তামোল পাণৰ বটা। মন বেয়া কৰি নাথাকিবি পুইছ, ভাল চিন্তা কৰ। ভায়েৰে হাকিমৰ চাকৰি পাই কামত যোগ দিবলৈ গৈছে। তই পঢ়ুৱাই শুনোৱাই হাকিম কৰিব পাৰিলি, ইয়াতকৈ ডাঙৰ কথা আৰু কি থাকিব পাৰে কচোন? কৃষ্ণপ্ৰভুৱে তাৰ উন্নতি কৰক, এতিয়া তাই মনে সেইটোহে খাটিব লাগে। সেয়া মোক ক'ব লাগিছেনে কন্দাইটি? মোৰ আয়ুসখিনিও তাকে দিছোঁ, ভালে থাকক, গাঁওখনৰ মুখ উজ্জ্বলক। সি যাবৰ সময়ত গাঁৱৰ মানুহেৰে চোতাল ভৰি গ'ল, তাকে কৈছোঁ বোলো ৰাইজৰ আশীৰ্বাদ পাইছ, প্ৰভুৱে তোৰ মংগল কৰিব। দিছে, আমাৰ ঘৰৰ মানুহে গোটেই বৃত্তান্ত দিছে। সেয়ে ময়ো টাউনৰ পৰা আহিয়ে বোলো নিজে গৈ খা খবৰ এটা লৈ আহোঁ। হওঁতে আমাৰ ইয়াত টাউনত দিয়া হ'লে ভাল আছিল, একেবাৰে ধুবুৰী পুৱাই দিলেগৈ নহয়। হওক দে, গৰ্মেণ্ট চাকৰি বুলিলে আজি ইয়াত কাইলৈ তাত আছেই। ৰচোন দুদিন বাট চা, আমাৰ এইফাললৈকে আহি যাব। ঘৰখন তেনেই উদং হৈ গ'ল দাইটি, চেৰেং চেৰেং তাৰ মুখখনহে মনলৈ আহি আছে। নেপায় নেপায় অ' সুভদ্ৰা, নেপায়। চৰাই এতিয়া বুজন হ'ল, উৰিবই। তয়ে তাক মানুহ কৰিলি, দহে দেখিছে। তোৰ আজি ৰং ধেমালি কৰাৰহে দিন, কিবাকিবি এটা মুখত দিছনে নাই পিছে? নেখাই মৰিব পৰা হ'লে ভালেই আছিল দাইটি। দুপৰীয়াতে ৰন্ধা ভাত কেইটামান চৰুতে আছে, নতুনকৈ আৰু এটা পেটৰ বাবে কি ৰান্ধিম? হেৰি নহয়, কথাৰ এষাৰ সোধো, দাং খাই নুঠতো? ৰাওতে চিনো দাইটি, শিয়াল নে পখৰা, কেৰেণীৰ কথা নহয় জানো। মইনা যাবৰ পৰত আহিছিল নে বাৰু? নাই অহা। হেৰি বুজিছ, তই আকৌ নেভাবিবি মই তেওঁৰ হৈ ওকালতি কৰিবলৈ আহিছোঁ বুলি। মোৰ মনেৰে এইবোৰ মানুহ সাপতকৈও ভয় লগা, কথা নবকুৱাই ভাল। যি হ'ল হ'ল, তয়ে অকণ হৈ মানহবি। অ' দাইটি, এতিয়া এইবোৰ কথা নুলিয়ালেই ভাল পাম। বেয়া নাপাবি, কৈহে থলোঁ, মই পিছে উঠোঁ। দুৱাৰ ঘৰবোৰ ভালকৈ মাৰি ল'বি, চোৰ চাৰিৰ দিন। ঘৰখনত তই অকলশৰীয়া বুলি ইতিমধ্যে খবৰ ওলাইছে, সেয়েহে কৈছোঁ। চোৰ আহিলেনো অমুকীৰ ঘৰত পাব কিটো দাইটি, যি কেইবত আছে যাচি দিলেও নিনিয়ে। তথাপি দেচোন, ভাত খোৱা কাঁহী বাতি কেইটাতো আছে। বাৰু মই উঠোঁ, বাহিৰত এন্ধাৰেই হ'ল, আহোঁহে আৰু। কোন যায়? দিনৰ চাকি এটা জ্বলাই সুভদ্ৰাই অজয়ৰ ফটা গেঞ্জিটোকে কিছু সময় হাতত লৈ চাই থাকে। দূৰত শিয়ালৰ কোৱা শুনা যায়। সুভদ্ৰাই আঁঠুৱাখন লগাই শুব খুজিছে, কিন্তু শোৱা নাই, চাকি জ্বলি আছে। অ, কোন আছে? দুৱাৰখন খোলকচোন। হেৰি, কোন? দুৱাৰখন খোলকচোন। কোননো? অ, মইহে। কোন মই? মই অজয়ৰ বন্ধু। দুৱাৰখন বন্ধ কৰি দিয়ক। অ, মোৰ কথা শুনিছেনে? কোন তুমিহে? মোক এগিলাচ পানী দিয়ক বাইদেউ। আহ, ইমান ভাকৰ লাগিছে। কথা নাই, বতৰা নাই, চিনা নাই, জনা নাই,
মই অজয়ৰ বন্ধু। অজয়ৰ লগত মই একেলগে দুবছৰ পঢ়িছিলোঁ। এনেকুৱাখন কৰিছা কিয়? পানী এগিলাচ দিয়কচোন। মই কিন্তু এতিয়া গাঁৱৰ মানুহ মাতিম। বাইদেউ পানী এগিলাচ পামনে? নামটো কি? মইনাৰ বন্ধুবোৰৰ নামবিলাক মই জানো। পিয়াহত একেবাৰে অন্ধকণ্ঠ শুকাই গৈছে। ৰবা। সুভদ্ৰা ভিতৰলৈ সোমাই যায়। সাগৰ বিচনাত শুই পৰে। হুঁ, পানী খোৱা। হেৰা। হুঁ, অ পানী দিয়ক। বাটিত আনি দিয়া গোটেই পানী খায়। বাইদেউ, তোমাৰ নামটো কোৱা বোপাই। অনন্ত। অনন্ত? অনন্ত কি? অনন্ত শৰ্মা। কতে মৰো মই? বামুণৰ ঘৰৰ? নহয়, মানুহৰ ঘৰৰ। শ্ৰী বিষ্ণু, আমি কি মানুহ জানা? জানো বাইদেউ, মোক কিবা এটা খাবলৈ দিবনে? বৰ ভোক লাগিছে। বামুণৰ ল'ৰাক মই একো খুৱাব নোৱাৰো বোপাই, পাপে চুব। সুদা পেটেৰে ছাতি ফুটি কৰি ৰাতিটো ইয়াত পৰি থাকিলে আপোনাক পাপে নুচুব নেকি? ৰাতি তাৰ মানে? আপোনাক একো দিগদাৰ নকৰোঁ বাইদেউ, মাটিতে পৰি থাকিম, মোক একো নালাগে। বোপাই, মই কৰজোৰে কৈছোঁ, জানি শুনি বামুণৰ ল'ৰাক ৰান্ধি বাঢ়ি খুৱাব নোৱাৰোঁ। সিধাকে লাগিলে গোটাই দিওঁ, নিজে চাউল মুঠি সিজাই খোৱা। কিন্তু এই ঘৰত মই অকলেই থাকোঁ, তোমাক ৰাখিব নোৱাৰোঁ। মোক আপুনি অজয় বুলি ভাবিব নোৱাৰে? হেৰৌ, উভুত কথাবোৰনো কিয় কৈছ হয়নে? ৰাতিটো মই আজি ইয়াতে থাকিব লাগিব বাইদেউ। মই তোমাক কাবৌ কৰিছোঁ, ৰাখিব মই নোৱাৰোঁ। এইমাত্ৰ আপুনি মোক তই বুলিছিল, আকৌ তুমি বুলিছে কিয়? কিয় মোক অজয় বুলি নাভাবে? বোপায়ো, মইনাৰ কথাৰে মোৰ মনটো খেলি মেলি কৰি নিদিবা। মই আৰু কেনিও যাব নোৱাৰোঁ বাইদেউ, মোক গতিয়াই উলিয়াই পঠিয়ালে মই এখোজো আৰু যাব নোৱাৰোঁ। এই ঠাই মোৰ অচিনাকি, মই যাম কলৈ? সাগৰ বিচনাৰ পৰা মাটিত বহে। সুদা মাটিখনত? বাইদেউ, ঘৰৰ মজিয়াখন ভালে দিন গছকাই নাই। গছৰ তল, নৈৰ বালিত, পাহাৰত ঘূৰি ঘূৰিয়েই তিনিটা বছৰ কটালোঁ। আজি মই নিশ্চিন্তে হ'ম, ঘৰৰ মজিয়াত হ'ম। এই ভৰিটো মেলি দিওঁতে ঘপকৈ বিচনাখনত লাগি দুখ পায়। যন্ত্ৰণাত চিঞৰ মাৰি দিয়ে। সুভদ্ৰা গৈ ধৰেগৈ। আহ, কতে মৰো? কি হৈছে ভৰিটোত? কাপোৰ বন্ধা আছে দেখোন, কাপোৰৰ ওপৰত তেজ। এই ভৰিটোৰ বাবেই ইয়াত সোমাবলগীয়া হ'ল বাইদেউ, সেইবাবেই কৈছোঁ, মোক গুৰিয়াই লঠিয়াই উলিয়াই দিলেও মই যাব নোৱাৰোঁ, মই আৰু কেনিও যাব নোৱাৰোঁ। এই বান্ধটো খুলি দিলে মই চেঙাতেল একনকে দিব পাৰোঁ, দুদিনতে শুকাই যাব। তাকে কৰক বাইদেউ, তাকে কৰক, বিশ্বাস কৰক, মই ইয়াত পৰি থাকিবলৈ অহা নাই, বাধ্য হৈহে। বান্ধটো হ'লে মই খুলিব নোৱাৰোঁ দেই। তুমি বান্ধটো খোলা, মই পাণঠাৰি এটাই খোৱা তেল অকণে আনো। সুভদ্ৰা যায়। সাগৰে বান্ধটো খোলে। কেইমুহূৰ্তমানৰ পিছত সুভদ্ৰাই হাতত মিঠাতেলৰ বটল আৰু পাণঠাৰি লৈ সোমাই আহে। ভৰিটো লৈ নিজৰ কৰঙণত পেলাই লৈ চাকিটো কাষ চপাই লৈ পাণঠাৰি মিঠাতেলত লগাই পুৰি সাগৰৰ আঘাতৰ ঠাইত দিয়ে। সাগৰে চিঞৰে। ৰহ, এইটো পুৰুষৰ পোৱালী হৈ ইমান লেওহেও হ'লে হোৱাই নেকি? ৰ, আৰু এটোপাল দিওঁ। উতনোৱা ল'ৰা জঁপিয়াইছিলি হ'ব পাৰে, দা কটাৰীয়ে কটা যেন লগা নাই, ক'ৰবাত খোজ খালি হ'ব পাৰে। নমৰ হেৰ, নমৰ, চেঙাতেল পৰি কোনোবা মৰাৰ কথা দেখাও নে শুনাও নে? হৈছে, এতিয়া ভৰিটো বৰকৈ লৰচৰ নকৰিবি। এনেকুৱা কটা কোটা আমাৰ হৈ থাকে বুজিছ, কেতিয়াবা মাছ মাৰি পাইছ? মই দেখোন কৈছোঁৱেই, মোৰ নাম অনন্ত শৰ্মা। এই চাচোন, তই যে বামুণৰ ল'ৰা পাহৰিয়ে গৈছিলোঁ। এৰা, তহঁতৰ মানত আকৌ মাছ মৰাটো বেয়া কাম, নিজ মানুহৰ কামহে। তহঁত বামুণবোৰক মই এইকাৰণেই বেয়া পাওঁ।
মোকো বেয়া পাইছে বাইদেউ। আমি মাছ ধৰি বেচু বাবে আমাকনো তেওঁলোকে নিজ বুলি ভাবিব লাগেনে? মাছ মাৰিবলৈ আমি কিমান কষ্ট কৰিবলগীয়া হয় তাৰ ভূ পোৱা জানো। মাজতে তই বুলি আকৌ তুমি হৈ গ'ল কিয় বাইদেউ? গোসায়ক বামুণক আমি মানি চলো বুইছা, তই বুলিব নাপায়। মই বামুণ, গোসাই, পৈবৰ্ত, হিন্দু, মুছলমান, জৈন, খ্ৰীষ্টিয়ান একো নহয় বাইদেউ। মই মানুহ, মই মানুহৰ পোৱালী। অজয়ক আপুনি আপুনি বোলে। ৱা, শহুৰৰ ভাইটোক কিয় আপুনি বুলিম? মোকো অজয়ৰ দৰে মৰম কৰক বাইদেউ। ভোকত মোৰ জীও যাওঁ যাওঁ হৈছে, কিবা এটা খাবলৈ দিয়ক। দিনতে ৰন্ধা কৰকৰা ভাত এমুঠিমান হওঁতে চৰুত আছে, মোৰো খাবলৈ মন যোৱা নাই। সেইমুঠিকে আলু এটা পুৰি দিব পাৰিম। ভাতৰ নাম শুনিয়েই মোৰ মনটো লগ লগাই উঠিছে বাইদেউ। মোৰ বাবে সেয়াই অমৃত হ'ব। দুসপ্তাহ গা ধোৱা নাই বাইদেউ। তোৰ আচলতে হৈছে কি? সেই প্ৰশ্নই মই নিজে নিজকে কৰিছোঁ। মোৰ হৈছে কি? যি সংকল্প লৈ মই এই ভয়ংকৰ বাটত খোজ দিছিলোঁ, সেই সংকল্পৰ কথা মই মাজে মাজে পাহৰি যাওঁ কিয়? কিয় মাজে মাজে ভাৱ হয় সত্য কামৰ উপলব্ধিয়েই বাস্তৱ উপলব্ধি? পিছকোবত ভাৱ হয় নহয় হ'ব নোৱাৰে, সত্য কামৰ উপলব্ধি ব্যক্তিগত লাভালাভৰ বাবে সুযোগ সন্ধানৰ উপলব্ধি। ইনামূল দৃঢ় সি স্থিত প্ৰজ্ঞ, সি শক্তিয়েই নহয় শক্তিৰ উৎস, সি জীৱন নহয় জীৱনৰ স্ফুলিংগ। আকৌ পিছতে ভাৱ হয়। সাগৰৰ কথা সুভদ্ৰাই বুজি নাপায়। তাই মাথোন থৰ লাগি সাগৰৰ মুখলৈ চাই থাকে। মই বাৰু পাগল হৈ যাম নেকি বাইদেউ? তোৰ কথাৰ আগগুৰি মই একো পোৱা নাই। মই বুজি পোৱাকৈ ক, তোৰ হৈছে কি? সত্য কি? বৰ্তমানৰ বাবে আমি নে ভৱিষ্যতৰ বাবে আমি? নিষ্ঠুৰ, অত্যাচাৰী, স্বাৰ্থপৰ, ভণ্ড, হিংসু শাসকক উৰুৱাই দিবলৈ আজিৰ পটভূমিত অহিংসা কি সত্য হ'ব পাৰে? অসহায় হৈ পৰা, অভিমন্যু যেন হৈ পৰা দেশক ভাল পোৱা বিপ্লৱীক যেতিয়া সশস্ত্ৰ বাহিনীয়ে নিষ্ঠুৰ যন্ত্ৰণাদি পৈশাচিক আনন্দ লাভ কৰে, তেতিয়া কি কৰজোৰে ক'ব লাগিব, হে প্ৰভুসকল দয়া কৰক, দয়া কৰি আমাক গুলিয়াই দিয়ক আৰু কওক সাগৰ দত্ত এনকাউণ্টাৰত মৰিল? তেতিয়া তেতিয়া মোক এৰি দিব, দিব এৰি। মনে মনে আছে কিয় বাইদেউ, কওক। মোৰ অনুমান হৈছে তই ক'ৰবাত ভাং চাং খাই আহিছ, নহ'লে তই বলিয়া হৈছ। তোৰ কথাবোৰ মই একো বুজা নাই। তোৰ নামটো যে সাগৰ দত্ত বুলি ক'লি। বুজিছে বাইদেউ, মা দেউতাই সাগৰ বুলি মাতিছিল, সাগৰ। বিশাল, গম্ভীৰ, চঞ্চল, উন্মাদ, সুন্দৰ, আনন্দ, বিষাদ, হাঁহি, কান্দোন, প্ৰশান্ত, উত্তাল। বলিয়া, পাগল, চেৰা বলিয়া, অহ বলিয়া, মই তোৰ নিচিনা পাগলক ইয়াত ৰাখিব নোৱাৰোঁ। মোৰ ভোক লাগিছে বাইদেউ, অসহ্য ভোক লাগিছে। কৰকৰা ভাতকে পোৰা আলুৰ পিটিকা, কৰকৰা ভাত, আহ আহ। আচলতে তোৰ হ'ল কি? পুলিচৰ গুলি। পুলিচ গুলি? তাৰ মানে তই চোৰ, ডকাইত? মোৰ ঘৰত তই থাকিব নোৱাৰ, মই গাঁৱৰ ৰাইজ চপাম, মই চিঞৰিম। খবৰদাৰ নিচিঞৰিব, চিঞৰিলে এয়া এয়া দেখিছে। পিষ্টল উলিয়াই সুভদ্ৰা ৰৈ যায়। মই মানুহ মাৰিছোঁ, এটা দুটা নহয় চাৰিটা মানুহ যদি চিঞৰ বাখৰ কৰে মই সহ্য নকৰিম। বলক ভিতৰলৈ বলক, মই ভাত খাম, মই ভাত খাম। ৰৈ আছে কিয়? বলক। সাগৰে পিষ্টলটো আদেশ কৰে, সুভদ্ৰা ভিতৰলৈ যায়। পাছে পাছে সাগৰ, মঞ্চ আন্ধাৰ হয়। প্ৰিয় দৰ্শকবৃন্দ, মাজনিশাৰ চিঞৰ নামৰ সামাজিক নাটখনিৰ পঞ্চম দৃশ্যটি আপোনালোকে উপভোগ কৰিলে আৰু কেনে পালে সেয়া জনাই আমালৈ কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। আমাৰ পিছৰ খণ্ডটিও আপোনালোকক আদৰি ল'বৰ কাৰণে অনুৰোধ জনালোঁ। ধন্যবাদ।